বন্ধ হোৱা নাই বিষাক্ত চালানী মাছৰ বিক্ৰী বজাৰত উভৈনদী বিষাক্ত ফৰ্মেলিনযুক্ত চালানী মাছ ভয়াৱহ বুলি প্ৰমাণিত হোৱাৰ পাছতো বিক্ৰী হৈ আছে চালানী মাছ প্ৰতিদিনে বিক্ৰী হৈ আছে ফৰ্মেলিনযুক্ত চালানী মাছ মানুহৰ স্বাস্থ্য ক্ষতি কৰিব বিষাক্ত ফৰ্মেলিনে মীন বিভাগৰ ৰহস্যজনক ভূমিকা নিৰ্বিকাৰ খাদ্য সুৰক্ষা বিভাগ চালানী মাছত বিষাক্ত ফৰ্মেলিন থকাৰ কথা স্বীকাৰ কৰিছে ৰাজ্যৰ মীন বিভাগ খাদ্য সুৰক্ষা বিভাগ গুৱাহাটী বিশ্ববিদ্যালয় আৰু ৰহা মীন মহাবিদ্যালয়ৰ গৱেষকৰ দলে বিশেষজ্ঞৰ মতে মানুহৰ শৰীৰত ফৰ্মেলিন শ্লো পয়জনৰ কাম কৰে কৰ্কটৰ দৰে ভয়াৱহ ৰোগৰ কাৰক হ'ব পাৰে ফৰ্মেলিন ফৰ্মেলিনযুক্ত মাছ খালে স্নায়ুজনিত ৰোগ কেঞ্চাৰৰ দৰে ভয়াৱহ ৰোগত আক্ৰান্ত হ'ব পাৰে আপুনি নগাঁও মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ ছাত্ৰ ছাত্ৰীসকলে কৰা গৱেষণাত ধৰা পৰে বৰ্বি ফৰ্মেলিনৰ উপস্থিতি মাছৰ নামত আপুনি খাইছে কি প্ৰাণী বিজ্ঞান বিভাগে প্ৰমাণ সহকাৰে দাঙি ধৰিছিল এক ভয়ংকৰ তথ্য কিন্তু তাৰ পাছতো বজাৰত বন্ধ হোৱা নাই ফৰ্মেলিনযুক্ত মাছৰ বিক্ৰী বহিৰাজ্যৰ পৰা আমদানিকৃত চালানী মাছ খোৱাৰ ফলত হ'ব পাৰে ভয়ংকৰ দুৰাৰোগ্য ৰোগ চালানী মাছত পোৱা গৈছে বিষাক্ত ফৰ্মেলিন যি ফৰ্মেলিনে মানৱ দেহত মাৰাত্মক কৰ্কট ৰোগৰ সৃষ্টি কৰে গতিকে সাৱধান হওক এতিয়াৰে পৰা বন্ধ কৰক চালানী মাছৰ নামত বৰ বিষ হোৱা অন্যথা আপোনাৰ স্বাস্থ্যলৈ আহিব পাৰে ভয়ংকৰ বিপদ এতিয়া কথা হ'ল প্ৰশাসনে কিয় চালানী মাছ বিক্ৰীত বাধা দিয়া নাই কিয় বজাৰত এতিয়াও উভৈনদী চালানী মাছ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চালানী মাছ বিক্ৰী বন্ধ কৰিবলৈ কিয় দিয়া নাই নিৰ্দেশ নিউজ ডেস্ক ৰিপৰ্টছ দি ক্ৰছ কাৰেণ্ট